বৎসল ব্রহ্মার মানব পুত্র রূপে জন্ম লাভ কৰি জগত তজুনাক গুণানুকীৰ্তন কৰি ফুৰিছো সংসাৰৰ মাজে অদ্ভুত লাগে ভাবি নিৰন্তৰ বিমুখিত হওঁ কল্পনা কৰি তব মানৱী জন্ম লৈ অন্ধকাৰ কাৰাগাৰত শূন্য কৰিছিলা তুমি মাতৃৰ শৈশৱৰ পৰাই নানা লীলা কৰি আজি তুমি জগতৰ কৰ্তাৰূপে ফলা কৰিছা ধন্য তুমি জগত শ্ৰেষ্ঠ এই নিষ্কিন নাৰদক তোমাৰ কৰুণাৰ পৰা যেন কেতিয়াও বঞ্চিত নকৰে তাকেহে একচিত্তে কৰো কামনা যাওঁ এবে প্ৰভুৰ সমীপে Vishwe